দেবং মহাত্মনং মহাযুগেশ্বর মহাপাপং হর দেবা মকরয় নমো নমঃ মকরয় নমো নমঃ মকরয় কিয় তুমি অকারণে হলা উপস্থিত প্ৰভু অহাৰ বাবে হ'ল যদি তব ধ্যানভগ্ন সৰ্বদোষ কৰিব মাৰ্জনা অবলাহতীৰ নকৰা আক্ষেপ সতী দুৰ্বল মন আজি মোৰ অতিকেই চঞ্চল সেইবাবেই ধ্যান ভঙ্গ হল আজি মোৰ পৰা নাই বুজিব একোকে কিহৰ বাবে এই চঞ্চলতা কোনোবাই যেন কয় কানে কানে মোকে গুচি যাব সতী মোৰ বহু দূৰলৈ প্ৰভু প্ৰভু নকৰিবা তেনে অলিক কল্পনা চিৰদিন চিৰকাল আপোনাৰ এই হৰিম চৰণ দিয়ক প্ৰভু এই আশীৰ্বাদ হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ নাৰায়ণ নাৰায়ণ আহক আহক দেৱৰীখি দেৱী আজি অতি পুণ্য বলে দেখা পালো আপোনাৰ যুগল চৰণ নাৰায়ণ বাৰু কওকচোন দেৱৰীখি দেৱী জগতৰ কুশল বাতৰি দেৱী নাই কোনো বিশেষ বাতৰি কৰ্তব্য সাধনৰ হেতু ভ্ৰমি ত্ৰিভুৱন আহি পালো দেৱী কৈলাশ শিখৰ দেৱৰীখি দেৱী অকস্মাত ত্ৰিভুৱন ভ্ৰমণ বাসনা কি কাৰণ দেৱী কৰ্তব্য সাধনৰ হেতু মাজে মাজে দেৱনাৰায়ণে ভিন্ন সময়তে ভিন্ন ৰূপৰে ধৰি হয় অৱতাৰ ময়ো আজি নিমন্ত্ৰণৰ ভাৰে লৈ পৰৰ মহাযজ্ঞৰে প্ৰৱেশিলো দেৱী কৈলাশ শিখৰে দেৱৰীখি দেৱী কোনেনে মহাযজ্ঞ কৰি আয়োজন ত্ৰিভুৱন কৰিছে নিমন্ত্ৰণ দেৱী দেৱী ক্ষমা কৰিবা দেৱী নাম শুনি নাপাবা সন্তোষ দেৱী সেইবাবে কোৱা নাই অতপৰে মই দেৱৰীখি দেৱী একমাত্ৰ কৈলাশৰে বাদে সকলোকে নিমন্ত্ৰিছে সেই যজ্ঞলৈ দেৱী কি ক'লে দেৱৰীখি একমাত্ৰ কৈলাশ বাকী হয় দেৱী কওক কওক দেৱৰীখি নকৰি সংকোচ কোন সেই মহাকীৰ্তিবান দেৱী কিবা সেইটো বঞ্চিত কৈলাশ দেৱী নাম শুনি তুমি নাপাবা সন্তোষ দেৱৰীখি আৰু সেইবাবে কোৱা নাই অতপৰে মই দেৱৰীখি কওক দেৱৰীখি তথাপিতো তুমি সুধিছা যেতিয়া কওঁ শুনা দেৱী কওক দেৱৰীখি দেৱী যজ্ঞকৰ্তা কোন কওক দেৱৰীখি নাৰায়ণ কোন নাই দেৱী কওক
কওক দেৱৰীখি নাই দেৱী কওক দেৱৰীখি দেৱী যজ্ঞকৰ্তা তব পিতৃ দক্ষ প্ৰজাপতি সেনে মহান যজ্ঞ আয়োজন কৰিছে মোৰ পিতৃয়ে তথাপিতো নিমন্ত্ৰণ নাপালে স্বামীয়ে কিয় বাৰু এনেদৰে অৱহেলা কৰি নিজৰ কন্যাক অপমান কৰিলে এনেহেন দেউতাক মোৰ নহয় প্ৰভু চৰণত ধৰি মই বুজাম পিতৃক দিয়া প্ৰভু দিয়া আশীৰ্বাদ যাওঁ মই পিতৃক গৃহে নকৰি পলম অসম্ভৱ সতী বিনা নিমন্ত্ৰণে নোৱাৰিবা কদাপি যাবলৈ তুমি পিতৃৰ গৃহলৈ পিতৃগৃহী কন্যা যাব পাৰে বিনা নিমন্ত্ৰণে নহি তাত কোনো অপৰাধ নারায়ণ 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 দেৱী অপৰাধ আমাৰ কৰিব মাৰ্জনা সতী শংকৰৰ এই গৃহ কণ্ডলত ভাগ ল'ব নোৱাৰে নিষ্কিন্নাৰদে দেৱী আমি এবে মাগিলো বিদায় হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ নারায়ণ দেৱৰীখি সতী নহবা চঞ্চল সামান্য কথাতে নাই মোৰ কোনো স্পৃহা বিষয় বাসনাতে নাই মোৰ কোনো মান অপমান মিছাতেই নকৰিবা আক্ষেপে কৈলাশ শিখৰৰ গিৰিমল্লিকাই নালাগে বিচাৰিব অট্টালিকা পথৰ ভিক্ষাৰী এই দৰিদ্ৰ শংকৰক যিদিনাই তুমি বৰমাল্য কৰিলা প্ৰদান সিদিনাৰে পৰা দৰিদ্ৰৰ মহাৰত্ন হৈ জিলিকিছা কৈলাশৰ শুভ্ৰ শিখৰতে সতী প্ৰভু যোৱা যদি পিতৃৰ গৃহলৈ তুমি বিনা নিমন্ত্ৰণে কোনে বাৰু সম্ভাষণ যাচিব তোমাকে জানি শুনি শিৱৰ নিন্দা শুনিবৰ বাবে কৰিছা যেতিয়া তুমি ইমান উৎসাহ পাৰিবা অৱশ্যে যাব নাই মোৰ অলপ আপত্তি হ'ল তুমি নুগুচি পাম স্বামী নিন্দা শুনি তৃপ্তি লভিবৰ বাবে কদাপি নাযায় সতী পিতৃগৃহলৈ হ'ব পাৰে পিতৃ মোৰ অতিকে দাম্ভিক অতি অত্যাচাৰী তথাপিতো প্ৰভু এবাৰ চেষ্টা কৰি চাম কিজানিবা আনিব পাৰো ঘূৰাই তেওঁক সৎ পথলৈ আৰু যদি ব্যৰ্থ হৈ তোমাৰ সেই চেষ্টা তেতিয়া কি কৰিবা সতী প্ৰভু তেতিয়া প্ৰভু ধ্বংস হবে অবলঞ্চে শিৱ নিন্দাকাৰী ধ্বংস হব দক্ষ পুৰী চিৰকাললৈ অনুচতি পতি নিন্দাময় পিতৃৰ মুখত সেই সতীয়ে দিব তাত দেহ বিসৰ্জন সেইবাবে তোমাক মই বাৰে বাৰে কৰিছো বাৰণে সেইবাবে তোমাক মই বাৰে বাৰে কৰিছো বাৰণ যদিহে নোযোৱা তুমি পিতৃৰ গৃহলৈ শিৱৰ নিন্দা তোমাৰ নপৰে কাণতে চিৰদিন মহাৰত্ন হৈ থকা মোৰ বুকুৰ মাজত
আৰু আৰু মোক নালাগে একোকে তোমাৰ এই কোমল স্পৰ্শতে অভিনৱ সাজেৰে মই সাজিছো কল্যাণে যদি তুমি গুচি যোৱা সতী চিৰদিনলৈ কাকনো মাতিম মই সতী সতী বুলি শুনা সতী নকৰিবা তুমি আৰু মুক্তো নাই প্ৰাৰ্থনা সেইবাবে যদি বিশ্বই কৰে হাহাকাৰ ব্ৰহ্মা বিষ্ণু হৈ যদি প্ৰতিদ্বন্দ্বী মতে তথাপিতো প্ৰতিৰোধ কৰি কনক কমল পাহি শিৱৰ বুকুৰ ৰাখিম যতনে মোৰ যথাত সোমোৱাই প্ৰভু সেই সামান্য সতীৰ বাবে শিৱৰ শিৱত্ব কিবাদৰে দিব বিসৰ্জন অখণ্ডন বিধিৰ লিখন প্ৰভু নিয়তি উদিছে সংকেত চাবই লাগিব মই পিতৃগৃহলৈ শুনো যদি স্বামী নিন্দাময় পিতৃ মুখত তোমাৰ এই অভাগী সতীয়ে হাঁহি হাঁহি নিজ প্ৰাণ দিব বিসৰ্জন সঁচাকৈ মই তেন্তে কান্দিব লাগিব প্ৰভু ফলে ফুলে জাতিষ্কাৰে কৈলাস শিখৰ মুহূৰ্ততে শ্মশানতে হব পৰিণত প্ৰলয়ৰ ৰুদ্ৰ ৰূপ ধৰি নাচিব লাগিব আজি পুনৰ পগুলাহং কৰে কিন্তু সতী ই যে হব অতি ভয়ংকৰ শুনা সতী সেইবোৰ কৰা পৰিহাৰ শিৱৰ সংহাৰণ মৃত্যুময় কৰি পৰিহাৰ সতীকেই সাৱতী বুকুত পাতিছো মই খুনৰ সংসাৰ সেইবাবে সতী মোৰ কল্যাণী শিৱানী এনে ভাবে নিদাৰুণ হৈ নগণ্য যজ্ঞতে শিৱৰ সন্মানৰ ক্ষেত্ৰত কিবা দৰে নিজ প্ৰাণ তুমি দিবা বিসৰ্জন শুনা সতী যাক যজ্ঞ অৰ্চন বন্দন একোকেই নালাগে মোক লাগে মাথো অন্তৰৰ নিৰ্মল ভকতি শুনা সতী এটি বাণী মোৰ তোমাৰ প্ৰতি পাপ তাপ মান অপমান সকলো দূৰ হয় মাত্ৰ একান্ত মনে শুদ্ধ চিন্তা কৰিলে দেৱ নাৰায়ণ এই পাপ তাপ মান অপমান সকলো দূৰ হব এটি পলকতে প্ৰভু তাকি মই শ্ৰীচৰণৰ যোগে জন্মে জন্মান্তৰে আপোনাৰে সেবিম চৰণ প্ৰভু হ'ব পাৰে এই দেহ ৰূপান্তৰ তথাপিতো প্ৰভু সেই আত্মা তোমাতেই লয় আঁতৰাই দিয়া প্ৰভু আঁতৰাই দিয়া তুমি মায়াৰ কুঁৱলী
সামান্য গৃহস্থী তুমি নোহোৱা কদাপি সামান্য গৃহস্থী তুমি নোহোৱা কদাপি সেই গোটেই বিশ্বৰ তুমি নিজেই অধিকাৰী ধন্য ধন্য সতী প্ৰভু সতীৰ সতীত্বৰ বলেৰে পোহৰাই দিলা আজি জ্ঞান চক্ষু মোৰ প্ৰভু মায়াৰ পাশত আবদ্ধ হৈ মহন্ধ শংকৰে বাৰে বাৰে কৰিছিল বিঘিনি প্ৰদান সতীৰ বিৰহত আৰু মই নহওঁ কাতৰ সতীৰ বিৰহত আৰু মই নহওঁ কাতৰ ৰুদ্ৰৰূপ ধৰিবনে পালেহি সময় নন্দী প্ৰভু প্ৰভু কওক প্ৰভু কিবা কাৰ্য কৰিম সাধন নন্দী আৰু ভৃংগী মোৰ ভক্ত প্ৰাণধন প্ৰভু সতী যাব পিতৃৰ গৃহে বিশেষ কামতে তোমালোকো যাবা সতীৰ লগতে ভাল প্ৰভু প্ৰভু মোক তুমি ক্ষমা কৰিবা প্ৰভু চাবৰ সময়ত চৰণৰ ধূলা প্ৰভু দিয়াটো তিমান তাকেই পালে আৰু মোক একোৱেই নালাগে সেয়ে হ'ব মোৰ জন্মে জন্মান্তৰে শিৰৰ ভূষণ মনোবাঞ্ছা পূৰ্ণ হওক তোমাৰ সলিলন্ত মহাহতি পিতৃৰ গৃহত আৰে সংগে চলে নন্দী ভৃংগী মনৰ ৰংগত আৰে সংগে চলে নন্দী ভৃংগী মনৰ ৰংগত আৰে এই হিমতে